অহা সাত ভাদ 24 আগষ্ট তাৰিখে মহাপুৰুষ মাধৱদেৱৰ তিৰুভাৱ তিথি পৰিছে। সেইদিনা 24 তাৰিখে যি তিথি, সেই তিথিৰ চৰকাৰী বন্ধৰ কিন্তু দিন 23 তাৰিখে ঘোষণা কৰা হৈছে। গতিকে ইয়াকে লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, এই এক বন্ধৰ ক্ষেত্ৰত বিভ্ৰান্তিৰ সৃষ্টি হৈছে কৰ্মচাৰী আৰু ছাত্ৰ ছাত্ৰীসকলৰ মাজত। আৰু বৰ্তমান সময়ত সকলোৱে আহ্বান জনাইছে যাতে চৰকাৰে এই বন্ধৰ দিনৰ পুনৰ বিবেচনা কৰি প্ৰকৃত তিথিৰ দিনাখন দিনা বন্ধৰ দিন হিচাপে ঘোষণা কৰে। আৰু মই বৰ্তমান সময়ত উপস্থিত আছোঁ মাজুলীৰ ঐতিহ্যমণ্ডিত নতুন কমলাবাৰী সত্ৰত। আৰু নতুন কমলাবাৰী সত্ৰৰ বৈষ্ণৱ তথা মাজুলী জিলা সাহিত্য সভাৰ প্ৰতিষ্ঠাপক সভাপতি প্ৰভাত বুঢ়াভকত ডাঙৰীয়া মোৰ লগত উপস্থিত আছে। বৰ্তমান যি চৰকাৰী বন্ধৰ দিন ঘোষণা কৰা হৈছে 23 তাৰিখে, কিন্তু তিথি 24 আগষ্ট তাৰিখেহে মিলিছে। আৰু ইয়াকে লৈ সকলোৱে আহ্বান জনাইছে যাতে চৰকাৰী পক্ষই এই বন্ধৰ দিন পুনৰ বিবেচনা কৰি সলনি কৰে। আচলতে কথাটো শুনি আমিও আশ্চৰ্য প্ৰকাশ কৰিছোঁ। ভাদ মাহৰ কৃষ্ণ পঞ্চমী তিথিত মহাপুৰুষ মাধৱদেৱৰ তিৰুভাৱ তিথি, সেই কৃষ্ণ পঞ্চমী তিথিটো 24 আগষ্টত পৰিছে, কিন্তু এতিয়া অসম চৰকাৰে 24 আগষ্টত বন্ধৰ দিন ঘোষণা নকৰি 23 আগষ্টতে বন্ধৰ দিন ঘোষণা কৰিছে। যদি 23 আগষ্টতে বন্ধৰ দিন ঘোষণা কৰে তেতিয়াহ'লে মানুহবিলাকক বা ছাত্ৰ ছাত্ৰীসকলক, কৰ্মচাৰীসকলক, শিক্ষক শিক্ষয়িত্ৰীসকলক এনেই ঘৰত বহি থাকিবলৈ দিয়া হ'ব? বন্ধটো কিয় দিয়া হয়? যে তিথি উপভোগ কৰিবৰ কাৰণে বন্ধ দিয়া হয়, 24 তাৰিখে তিথি উপভোগ কৰিবলৈ নাপাব। আৰু এনেকুৱা বিসংগতি আগেও হোৱা আমাৰ মনত পৰিছে, গতিকে এনেকুৱা বিসংগতি হ'ব কেতিয়াও নালাগে। যি নহওক, এতিয়াও ছাত্ৰ ছাত্ৰীসকলে, শিক্ষক শিক্ষয়িত্ৰীসকলে তথা অসমৰ ৰাইজে মাধৱদেৱ মহাপুৰুষৰ তিথিত সহযোগ কৰিব পৰাকৈ পুনৰ বিবেচনা কৰি 24 আগষ্টত যে বন্ধ দিব লাগে, এইটো চৰকাৰে বন্ধৰ দিন ঘোষণা কৰক। নহ'লে আমি তিথিৰ দিনা কৰ্মৰত হৈ থাকিব লাগিব, আগদিনা এনেই আমাৰ কৰ্মচাৰীসকল, শিক্ষক শিক্ষয়িত্ৰীসকল ঘৰতে বহি থাকিব লাগিব। এনে সময় অপচয় হ'ব আৰু সদব্যৱহাৰ কৰিবলগীয়া সময়ত সদব্যৱহাৰ কৰিব নোৱাৰিব। নিশ্চিতভাৱে এইখিনি সময়ত চৰকাৰে পুনৰ বিবেচনা কৰি চাব লাগে। মহাপুৰুষ মাধৱদেৱৰ তিৰুভাৱ তিথিৰ যি প্ৰকৃত তাৰিখ 23-24 আগষ্ট, সেইদিনা বন্ধ দিন ঘোষণা কৰিব লাগে। আৰু মহাপুৰুষ দুজনাৰ এই তিথিসমূহত পুনৰ যাতে বিভ্ৰান্তিৰ সৃষ্টি নহয়, তাৰিখক লৈ কোনো ধৰণৰ বিভ্ৰান্তিৰ সৃষ্টি নহয়, তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগে।